হেল্ল' বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এণ্টনীত আপোনাৰ ইউটিউব চেনেলটোলৈ। আৰু যোৱাকালি মানে কেইটামান এনেকুৱা কমেণ্ট আহিছে যাৰ যিটোৰ কাৰণে মোক এই ভিডিঅ'টো বনাব লগা হৈছে। আগত মই এনেকৈ কমেণ্ট বক্সত ৰিপ্লাই দিয়া নাই, কিন্তু এবাৰ দিব লগা হৈ গৈছে। সেইকাৰণে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ কাৰণে। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এনেকৈ এনেকৈ কমেণ্ট আহিছে যিটোৰ কাৰণে মোক ৰিপ্লাই দিব লগা হৈছে। তো সেইটো কাৰণে সকলোৱে ভিডিঅ'টো ভালদৰে চাব, যাতে কি কোনে কি কি কমেণ্ট কৰিছিলে আৰু তাৰ ৰিপ্লাইত মই কি কি কৈছোঁ। তো মোক যিটো কমেণ্ট চবতকৈ লাগিলে, মানে মনত লাগিলে, একজনে কমেণ্ট কৰিছে নিপাঞ্চ ব্লগ। তো নিপাঞ্চ ব্লগে কমেণ্ট কৰিছে, অসমত আছা অসমীয়া ভাষাত ভিডিঅ' বনাব নাজানা। তো নিপাঞ্চ ভাই, তোমাক মই ক'ব বিচাৰিছোঁ যে মোৰ এইটো যিটো চেনেল এণ্টনীত আপোন, আগত মই ইয়াত অসমীয়াতে ভিডিঅ' বনাইছিলোঁ, কিন্তু মাজত কিছুমান এনেকুৱা কাৰণ আহি থকাৰ কাৰণে আছিলে, ছাবস্ক্রাইবাৰৰ কমেণ্টৰ মই সঁহাৰি জনাই কিনে মই ভিডিঅ'বোৰ যিমান চাদৰিত বনাইছিলোঁ। তো সেইকাৰণে মই কেতিয়াবা অসমীয়াতো বনাওঁ, কেতিয়াবা চাদৰিতো বনাওঁ। সেইটো কাৰণে বেয়া পাব নালাগে, মই অসমীয়াতো ভিডিঅ' বনাওঁ আৰু চাদৰিতো ভিডিঅ' বনাওঁ। তাৰপাছত গাৰিব ব্লগছে কমেণ্ট কৰিছে, গাৰিব ব্লগছ, কি কৰি আছা, কেলা হিন্দী আছামিজ মিক্স কৰি দিছা। গাৰিব ভাই, ভুল বুজিছা তুমি, এইটো হিন্দী নহয়, এইটোক চাদৰি ভাষা বুলি কয়। চাদৰি ভাষা যিটো মই কওঁ, যিবোৰ মই ব্লগ বনাওঁ, সেইবোৰত মই চাদৰি ভাষা ইউজ কৰোঁ। আৰু এইটো বস্তু যদি তুমি নাজানা, তো তোমাক কি ক'ম আৰু। অসমত প্ৰায় 70 লাখ চাহ জনগোষ্ঠী বা আদিবাসী মানুহ আছে, আৰু এওঁলোকৰ মূল ভাষাটো হৈছে চাদৰি ভাষা, যিটো ভাষাৰ পৰা মই ব্লগ বনাওঁ। তো এই ভিডিঅ'টোত যিটো মই বনাইছিলোঁ আসাম পুলিচ ABUB তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ কিমান পাছ কৰিলে সেইটোত, তাতো মই চাদৰি ভাষা দি ভিডিঅ'টো বনাইছিলোঁ। তো এইটো হিন্দী বা আছামিজ মই মিক্স কৰা নাই, এইটো চাদৰি ভাষাৰ পৰা ভিডিঅ' বনাইছোঁ, বুজি পাইছা। তাৰপাছত নকুল নাথে কমেণ্ট কৰিছে, ভাই ভুল কেলকুলেটৰ কৰিছা, তিনিচুকীয়া ডিষ্ট্ৰিক্ট ছোৱালী পোষ্ট আছে 62 × 5 কিমান হ'ব। তো ধন্যবাদ নকুল নাথ, আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি শুদ্ধটো যদি মোক দিছে, তেনেহ'লে শুদ্ধ তথ্য যদি দিছে তেনেহ'লে ভাল কথা, কিন্তু মই যিমান জানিছিলোঁ সেইটো বিষয়ে মই ভিডিঅ'টো অলৰেডি বনাই দিছিলোঁ। তো সেইকাৰণে আপুনি যেতিয়া কৈছে যেতিয়া 62 × 5 হ'ব পাৰে, সেইটো হ'ব পাৰে, কিন্তু মই এইটোত চিয়ৰ দিব নোৱাৰোঁ, কেলৈকি মোৰ তথ্যটো মই যিমান জানিছিলোঁ সেইটোত মই ভিডিঅ' অলৰেডি বনাই দিছোঁ। তাৰপাছত আৰু কেইটামান কমেণ্ট আছে, মূল যিটো কমেণ্ট মোক বেয়া লাগিছিলে এইটো কমেণ্টতে, যে অসমত আছা অসমীয়া কথাত ভিডিঅ' বনাব নাজানা। মই অলৰেডি ভিডিঅ' বনাইছোঁ, অসমীয়াতে ভিডিঅ' বনাওঁ আৰু চাদৰি ভাষাতো ভিডিঅ' বনাওঁ, মই দুটা লেংগুৱেজে ইউজ কৰোঁ, আৰু যেতিয়া যোনটো যেতিয়া মোক যেনেকৈ মন যায় আৰু সেইটোৱে মই ইউজ কৰোঁ। তো আপোনালোকক যদি চাবলৈ বেয়া লাগে বা চাব মন নাযায়, তেতিয়াহ'লে স্কিপ কৰি দিব বা নাচাব ভিডিঅ'টো, কিন্তু বেয়াকৈ কমেণ্টটো দিয়াটো ভাল নালাগে, মানে কাৰো ভিডিঅ' তেনেকৈ নকৰিব আৰু, দুখ লাগে তেনেকৈ। তো আৰু কেইটামান কমেণ্ট আছে, সেইবোৰ মই ৰিড কৰিব বিচাৰিছোঁ। মনেশ্বৰী বাসুমাতাৰীয়ে কমেণ্ট কৰিছে, শোণিতপুৰ কেৰ বল, মানে এইটো আসাম পুলিচ ABUBৰ মই শোণিতপুৰৰ যিটো কথা কৈছে। তো শোণিতপুৰৰ বিষয়ে মই ইমান ভালকৈ নাজানো, কিয়নো মই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ হয়, সেইকাৰণে তাৰ তথ্যটো মই ভালকৈ যোগাটাব পৰা নাই, সেইকাৰণে মই এই বিষয়ে একো ক'ব নিবিচাৰিম। তাৰপাছত কৃষ্ণ উপাধ্যায়ে কমেণ্ট কৰিছে, কামৰূপ মেট্ৰ' মে কিতনে লগনে পাছ কিয়া। তো সেইটোৱে মই কৈছোঁ, মই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ হয়, সেইকাৰণে মই অসমৰ বাহিৰৰ যিবিলাক ডিষ্ট্ৰিক্ট আছে সেইবোৰৰ তথ্যটো ভালকৈ মই ল'ব পৰা নাই, সেইকাৰণে মই সেইবোৰৰ বিষয়ে ক'ব একেবাৰে নিবিচাৰিম। যদি আপোনালোক বিচাৰে তেনেহ'লে ইউটিউবত ছাৰ্চ মাৰি চাব, তাত পাই যাব, তাত বহুতে এনেকুৱা ভিডিঅ' বনাইছে। তাৰপাছত জাওৰং লুডুং কমেণ্ট কৰিছে, জাওৰং লুডুং 25 কাট অফ হ'বেক, তাৰমানে 25 কাট অফ যাব বুলি কৈছে। তো 25 কাট অফ হ'ব নে নহ'ব এইটোতো মই চিয়'ৰ ক'ব নোৱাৰিছোঁ। তাৰপাছত আৰু এজন কমেণ্ট কৰিছে জগত গগৈ, তো জগত গগৈ কমেণ্ট কৰিছে কাট অফ 30 যাব লাগে, হ'ব পাৰে 30ও যাব পাৰে, 25ও যাব পাৰে, এতিয়াতো কোনো চিয়'ৰ ক'ব নোৱাৰে, কেলেকি বহুত ল'ৰা পাছো কৰিছে আৰু বহুত ল'ৰা বেয়াও কৰিছে। তাৰ ছোৱালী ক্ষেত্ৰততো ক'ব গ'লে ছোৱালীখিনি অলপ কমকৈ পাছ কৰিছে। তো আসাম পুলিচৰ ABUB যিটো এতিয়া ৰিটেন আহি আছে, সেইটো কাৰণে সেইবোৰ চিন্তা মাথা মাৰি থাকি লাভ নাই, ডাইৰেক্ট প্ৰিপেয়াৰ কৰি থাকিব লাগিব, আৰু যদি সময় ঘপকৈ পাই যায় তেতিয়া প্ৰিপেয়াৰ কৰিবলৈ সময় নাপাব। সেইকাৰণে কাট অফ কিমান যায় সেইটো মই চিয়'ৰ ক'ব নোৱাৰিছোঁ, হ'ব পাৰে 25ও যাব পাৰে, 26ও যাব পাৰে, একো ঠিকনা নাই। কিন্তু আজিৰ যিটো কমেণ্ট বক্স, সেইটোৰ কাৰণে মই যিটোৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ সেইটো অলৰেডি মই কৈ হেক কৰিলোঁ। তো আজিৰ কাৰণে মই ইমানেই থৈছোঁ, আৰু অনাগত দিনত যদি এনেধৰণৰ ভিডিঅ' চাই থাকে, অসম পুলিচৰ বিষয়ে যদি চাই বা অন্যান্য ৰিক্ৰুইটমেণ্টৰ বিষয়ে যদি চাই, তেতিয়াহ'লে মোৰ ভিডিঅ' চাব পাৰে। যিবোৰ ৰিক্ৰুইটমেণ্টৰ নিউজ থাকিব বা যিবোৰ ৰিক্ৰুইটমেণ্টৰ বিষয়ে ভিডিঅ'টো বনাব লগা হ'ব, সেইবোৰ মই অসমীয়াত বনাম অহাবাৰৰ পৰা, মই ভাবিছোঁ এইটো। আৰু কেলেকি অসমত প্ৰায় অসমীয়া কথাটো চবেই বুজি পায়, সেইকাৰণে মই অসমীয়াত বনাবলৈ চেষ্টা কৰিম অহাবাৰৰ পৰা। আৰু চাদৰি ভাষাত হৈ গ'ল, চাদৰি ভাষাত মই যিবোৰ ব্লগ কৰোঁ বা তেনেকুৱা টাইপৰ পাৰ্চনেল যিবোৰ মই শ্বুটিং কৰোঁ, ভিডিঅ' বনাওঁ, সেইবোৰ মই চাদৰি ভাষাত দিয়াৰ চেষ্টাটো কৰিম। আৰু
ইমানে কয় মই আজি ভিডিওটো সমাপ্ত কৰিছোঁ। আর যদি ভিডিওটো ভাল লাগিছে তেনেহলে শেয়ার কৰিব, লাইক কৰিব, কমেন্ট কৰিব ভালদৰে যিবোৰ যদি ভাল লাগিছে তেনেহলে, আৰু সাবস্ক্রাইব কৰি দিব যদি প্ৰথমবাৰৰ কাৰণে ভিডিওটো চাই আছে। সকলোকে বহুত বহুত ধন্যবাদ। জয় অসম।